guys, welcome back to my channel. আজি অন্য এটি ৰেচিপিলে আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি বনাব ওলাইছিলো এগৰ দম। তো কিনো প্ৰয়োজন ভিডিওটো প্ৰথমৰ পৰা শেষলৈ চাই থাকিব। ৰেচিপিটো বনাবৰ কাৰণে আলু আৰু কণী বইল কৰি লৈছো আৰু ইফালে মই মছলা ৰেডি কৰিছো। ইয়াত মই এটা ধুনীয়াকৈ পেষ্ট বনাইছো। ইয়াত আছে জলকীয়া, বিলাহী, গোটা গৰম মছলা আৰু আদা নহৰু। ইফালে আটা মাৰি থৈছো আৰু আনফালে কেৰাহী বহাই দিওঁ। কেৰাহী গৰম হোৱাত ফাৰ্ষ্ট টাইম আমি কণীকেইটা ফ্ৰাই কৰি ল'ম। অলপমান হালধি নিমখ দি কিনে অলপমান ৰঙচুৱা হোৱাৰ পিছতে আকৌ নমাই থৈ দিম। ৰঙচুৱা হৈ গ'ল, এতিয়া কণীকেইটা নমাই দিম আৰু সেইখিনি তেলতে অলপমান লং, ইলাইচি, দালচেনি তেলতে দি দিলোঁ আৰু এটা তেজপাত দি দিছোঁ। এতিয়া দি দিছোঁ আদা নহৰু পেষ্টখিনি আৰু ধুনীয়াকৈ লৰাই ল'ম। এতিয়া ইয়াত দি দিম অলপমান নিমখ, হালধি আৰু এচামুচ কাশ্মীৰী ৰেড চিলি দি দিম। ইয়াত কোনো ধৰণৰ পেকেটিং মছলা বেলেগ ইউজ কৰা নাই, অকল কাশ্মীৰী ৰেড চিলিৰ বাহিৰে। আৰু যিখিনি মিক্সিত মছলা লাগি আছিলে সেইখিনি অলপ পানীৰে আখলি কিনে আকৌ তাত দি ধুনীয়াকৈ তেল বিৰিঙি অহালৈ ভাজি ল'ম। এতিয়া কম জুইত ঢাকন লগাই লগাই ভাজি থাকিম। এতিয়া ধুনীয়াকৈ ভাজ খালে আৰু যিখিনি আমি বইল কৰি ৰাখিছিলোঁ আলু, সেইখিনি ইয়াৰ লগত ধুনীয়াকৈ মিক্স কৰিম। সেইখিনি আমি কম জুইত ধুনীয়াকৈ ভাজি থাকিম ঢাকন লগাই লগাই। আলুখিনি মছলাখিনিৰ লগত ধুনীয়াকৈ ভাজ খালে এতিয়া মই দিনতে বনাই থৈ দিয়া অলপমান দালি আছিলে সেয়া তাত দি দিম আৰু এতিয়া ধুনীয়াকৈ লৰাই ল'ম আৰু এইখিনি অলপ টাইম ভাজ খাব দিম মছলাখিনিৰ লগত মিলি যোৱালৈ। ধুনীয়াকৈ মিলি গ'ল আৰু এতিয়া অলপ গৰম পানী দি দিম জোখ অনুপাতে। ধুনীয়াকৈ লৰাই এতিয়া কণীকেইটাও দি দিছোঁ। তো আমাৰ ৰেচিপি ৰেডি হৈ আছে, ধুনীয়াকৈ উতলি আহিছে আৰু আমি গেছটো এতিয়া অফ কৰি দিম। ইফালে আমি যিহেতু ৰাতি ৰুটি খাব ওলাইছোঁ তো তাৰ কাৰণে ইফালে ৰুটি বনাই আছোঁ আৰু আমাৰ কণীৰ ৰেচিপি ধুনীয়াকৈ ৰেডি হৈ গ'ল। এয়া আপোনালোকে ভাতৰ লগতো খাব পাৰে, ৰুটিৰ লগতো খাব পাৰে। আমি আজি ৰুটিৰ লগতেই খাম। তো আপোনালোকেও বনাই খাই চাবচোন। তো যদি ভিডিঅ'টো ভাল লাগে লাইক, কমেণ্ট, ছাবস্ক্ৰাইব কৰি দিব। বাই বাই।